নহলে পরিচয় হিয়ারে চিনাকি জানো কোনো হব পারে, নহলে পরিচয় হিয়ারে চিনাকি জানো কোনো হব পারে, লড়ালির ঘাটে ঘাটে উমলি থাকোতে অচিনা পানসই লাগিলে হি ঘাততে মোৰ অজানিতে, দোলনি দিলে নুবুজাকে মনতে মোৰ বুকুততে, যৌবনে কলে আজি হিয়াই হিয়া দিয়ানিয়া হিয়া দিয়ানিয়া। গুড মৰ্ণিং এভৰিবডি, কি খবৰ? পুৱাৰ পৰাই গানটো গুণগুণালোঁ কাৰণ আজি এটা বিশেষ দিন, আজি আমাৰ জুবিন দাৰ জন্মদিন। চ' হেপী বাৰ্থডে জুবিন দা। মই গান গোৱা ষ্টাৰ্ট যেতিয়া পৰা কৰিছোঁ জুবিন দাৰ গানবোৰ শুনিয়েই গান গোৱা ষ্টাৰ্ট কৰিছোঁ। জুবিনদাই মোৰ প্ৰেৰণা, তেখেতৰ বিহু গান মই বেছি বহুত ভাল পাওঁ আৰু তেখেতৰ আধুনিক গানবোৰ ভাল পাওঁ। বিশেষকৈ বিহু গানবোৰ বেছি ভাল লাগে কাৰণ এটা ৰ সোৱাদ থাকে তেখেতৰ বিহু গানবোৰৰ, তেখেতে গোৱা বিহু গানবোৰৰ। চ' দিনটো যায় সকলো শুভ হওক আশা কৰিছোঁ। এণ্ড হেপী বাৰ্থডে ওৱান ছেকেণ্ড, বাই বাই।